Okay, hi guys, welcome to my channel, the Techy Buddy. So while using an Android device, আমি সকলোৱে সদায় আমাৰ ফোনটো এটা ফাষ্ট সার্ভিস দিয়ক বুলি আমি এক্সপেক্ট কৰোঁ ফোনটো যিমানেই বাজেট নহওক লাইক 6000 7000 10000 13000 যিমানেই নহওক কিয় আমি আমাৰ ফোনটো সদায় ফাষ্ট চলি থকাটো বিচাৰোঁ বাট কেতিয়াবা কি হয় আমাৰ মোবাইলত আমাৰ সাফিচিয়েন্ট ৰ্যাম নাথাকে বা ইন্টাৰনেল ষ্টৰেজ নাথাকে যাৰ ফলত ফোনটো স্লো হৈ যায় বা ফোনটো আমি ইউজ কৰি কেতিয়াবা ট্ৰানজিশনছ অৰ আইকনছ বিলাক কেতিয়াবা আমি সোৱাইপ কৰোঁতে কেতিয়াবা বহুত স্লো যেন পাওঁ সো তাৰ কাৰণে মই আজি আপোনালোকৰ কাৰণে ট্ৰিক লৈ আহিছোঁ যেটো আপুনি আপোনালোকৰ ফোনটো বেসিক্যালি ফাষ্ট কৰি ৰাখিব পাৰিব আৰু ফাষ্ট কৰাৰ লগতে আপোনাৰ ফোনটো বহুত হেলদি হৈও থাকিব সো ফাৰ্ষ্ট থিং আপোনালোকে যেতিয়া ফোন ইউজ কৰে ফোন ইউজ কৰিলে আপোনালোকে নৰ্মেলি এটা মোবাইল এন্টিভাইৰাছ ইউজ কৰে প্লিজ ডোন্ট ইউজ এনি কাইন্ড অফ এন্টিভাইৰাছেছ ওকে এতিয়া মই এন্টিভাইৰাছেছ আপোনালোকক গোটেই মানে কি থিওৰিটো কৈ দিওঁ একচুৱেলি ইয়াৰ কাম কেনেকৈ কৰে এন্টিভাইৰাছ বিলাক কি হয় যেতিয়া আমি এন্ড্ৰইডৰ কাৰণে এন্টিভাইৰাছ এটা ইউজ কৰোঁ তেওঁলোকে আপোনাৰ ইণ্টাৰনেটৰ থ্ৰুৰে তেওঁলোকে নিজৰ মনিটাইজেশ্যন এপ মনিটাইজেশ্যন ডাউনলোড মনিটাইজেশ্যন বা প্লে ষ্ট'ৰৰ তেওঁলোকৰ যিটো ডাউনলোড কাউণ্টৰ পৰা তেওঁলোকে মনিটাইজ হৈ পেলাই তেওঁলোকে এটা ৰেভিনিউ এটা তেওঁলোকে ইনকাম কৰে ঠিক আছে সো এন্টিভাইৰাছ এটা আপোনালোকৰ মোবাইলত যেতিয়া ইনষ্টল কৰিব তাৰ ফলত কোনো ধৰণৰ লাভ নহয় তাতকৈ বেটাৰ আপুনি আপোনাৰ মোবাইলৰ নৰ্মেল সিকিউৰিটি যেটো পেচ আছে পেচটো ৰেগুলাৰ আপডেট কৰি থাকিব মান্থ ৱাইজ আহে আপোনাৰ ইয়াৰ ৱাইজ আহে যেতিয়া আহে আপুনি আপডেট কৰি থাকিব তেতিয়া আপোনাৰ ফোনটো মাচ মোৰ সিকিউৰ হৈ থাকিব এতিয়া মই আপোনালোকক কওঁ আপোনালোকে আপোনাৰ ফোনটো এজ নৰ্মেল আপুনি ফাষ্ট কেনেকৈ ইউজ কৰিব পাৰিব লেগিং বা নৰ্মেল ফোনটো ফাষ্ট কেনেকৈ কৰি ৰাখিব পাৰিব তাৰ কাৰণে আপুনি সেটিংছত যাব জাষ্ট লাইক আই এম ইউজিং আপোনালোকে সেটিংছত যাওক যাই এতিয়া মই নৰ্মেলি এটা MI 5A ফোন এটা ইউজ কৰি আছোঁ আপোনালোকে সেটিংছত যাব ন আপোনালোকৰ যি মোবাইলে নহওক লাইক Asus OnePlus iPhone whatever you are using আপোনালোকে সেটিংছত যাব যাই পেলাই আপোনালোকে আপোনালোকৰ ডেভেলপাৰ অপশ্যনলৈকে যাব সো হিয়াৰ আই এম ইন মাই ডেভেলপাৰ অপশ্যন ঠিক আছে ডেভেলপাৰ অপশ্যন যদি আপোনালোকে খোল খোৱা নাই তেতিয়া ডেভেলপাৰ অপশ্যনটো আপোনালোকে 3-4 বাৰ ক্লিক কৰাৰ পিছত ডেভেলপাৰ অপশ্যনটো খুলি যাব মই অলৰেডি এইটো আনলক কৰি লৈছোঁ সো মোৰ আনলক কৰাত এইটো অট'মেটিক ইয়াতে খুলি গৈছে ঠিক আছে ইয়াত আপুনি আপোনাৰ ফোনটো অলপ ফাষ্ট কৰিব পাৰিব লাইক ট্ৰানজিশনছবিলাক ঠিক আছে ট্ৰানজিশনবিলাক আপুনি ফাষ্ট কৰাৰ কাৰণে তললৈকে স্ক্ৰল কৰি আহি পেলাই আপুনি ইয়াত দেখিব উইণ্ডো এনিমেশ্যন স্কেল অ'কে উইণ্ডো এনিমেশ্যন স্কেলছ আপুনি পাব ট্ৰানজিশন এনিমেশ্যন স্কেল এনিমেটেড ডিউৰেশ্যন স্কেল অ'কে চ' এইবিলাক আপুনি ইচ্ছা কৰিলে এনিমেশ্যনটো অফ কৰি থ'ব পাৰে অফ কৰিলে কেনেকুৱা হ'ব আপোনাৰ ন' ট্ৰানজিশনছ হৈ যাব ঠিক আছে কোনো ট্ৰানজিশনছ নাথাকিব আপোনালোকৰ সেই পাৰ্টিকুলাৰ আপোনাৰ যিটো পইণ্টত আমি এনিমেশ্যনটো বন্ধ কৰি দিছোঁ উইণ্ডোৰ যিটো এনিমেশ্যন যিটো স্কেল আছে স্কেলটো যদি বন্ধ কৰি দিম এতিয়া মই এক্সাম্পল দিছোঁ এই ট্ৰানজিশন এনিমেশ্যনটো অফ কৰি দিলোঁ অৰ এনিমেটেড ডিউৰেশ্যনছবিলাক অফ কৰি দিলোঁ তেতিয়া আপুনি কোনো ট্ৰানজিশন নাপায় ফোনটো নৰ্মেল এটা জাভা ফোন টাইপ হৈ যায় ন' ট্ৰানজিশনছ নাথিং ডাইৰেক্ট গোটেইখিনি বস্তু খোল খাব যেতিয়া মোৰ এতিয়া হৈ আছে ডাইৰেক্ট গোটেইখিনি বস্তু খোল খাই আছে বাট কি হয় এনেকৈ আমি ফোনটো ইউজ কৰি ভাল নাপাওঁ চ' আমাৰ অলপ ট্ৰানজিশনছ লাগে খোল খাওঁতে অলপ লাহেকৈ শ্ল'লি চুৱাইপ হৈ অহাটো বিচাৰোঁ চ' তাৰ কাৰণে আমি ইয়াতে স্কেল আছে 1 স্কেল 1.5x 2x 5x 10x আপুনি 10x যদি লগায় তেতিয়াহ'লে এইটো আপোনাৰ কিমান শ্ল' হৈ গৈছে চ' ৱাইল ইউজিং 10x এইটো মানে বেছি শ্ল' হৈ যাব আপুনি 5x ইউজ কৰিব পাৰে 5x ইমান শ্ল' হৈ গ'ল আপুনি 5x ইউজ কৰিলে তাতকৈ অকণমান ফাষ্ট হ'ব অ'কে চ' আপুনি যেতিয়া 1x ইউজ কৰিব তেতিয়া এইটো নৰ্মেল হৈ যাব 1xত আপোনাৰ প্ৰায় নৰ্মেল হয় বাট ষ্টিল তাৰমানে কি সিমান ফাষ্ট নহয় মানে ফাষ্ট নহয় তাৰ কাৰণে বেটাৰ হ'ব 0.5x আপুনি গোটেইকেইটা ৰাখি দিয়ক আপোনাৰ ফোনটো বহুত ফাষ্ট আপুনি ইউজ কৰি পেলাই ইণ্টাৰফেচখিনি বহুত ফাষ্ট ফিল কৰিব তাৰপিছত আপুনি যিকোনো এপ্লিকেশ্যন যাওক যিকোনো এপ্লিকেশ্যন খোলক আপোনাৰ ফোনটো আপোনাক এজ এক্সপেক্টেড আপোনাক ভাল ৰেছপণ্ড দিব লাইক ইয়াতে মই মোৰ কি খোলোঁ কেমেৰা খুলিলেও আপুনি ইয়াতে ফাষ্ট দেখা পাব অ'কে কেমেৰা খুলিলেও ফাষ্ট আপুনি যিয়ে নোখোলক ইয়াতে আপুনি নিজৰ এপ্লিকেশ্যন বা যিকোনো পাৰ্টিকুলাৰ এটা থিং আপুনি নোখোলক কিয় আপুনি এইটো গোটেইখিনি ট্ৰানজিশনখিনি ফাষ্ট হ'ব চ' আপুনি এনেকৈ আপোনাৰ নিজৰ এণ্ড্ৰইড ফোনটো ফাষ্ট কৰি ৰাখিব পাৰে আৰু আপোনাৰ ফোনটো হেল্ডি কৰি ৰাখিব পাৰে ইয়াৰ ফলত আপোনাৰ কোনো ধৰণৰ ফোনটোৰ অন্যায় নহয় তো আজিলৈকে ইমানতে সামৰিছোঁ নেক্সট টাইম কাইলৈকে মই আপোনাৰ নতুন ট্ৰিক লৈ আহিম এণ্ড্ৰইড বা এনি কাইণ্ড অফ টেকনিকেল ৰিলেটেড আজিলৈকে আহিছোঁ নমস্কাৰ শুভৰাত্ৰি